দত্ত আপোনালোকে চাই আছে অসম নৰ্থ ইষ্টিৰ বিশ্বনাথ চাৰিআলিৰ নিৰ্বাচন কি হব শোণিতপুৰত কোনটো পাৰ্টীৰ এইবাৰ বতাহ বেছি দেখিছে বিশ্বনাথত কি কি হৈছে উন্নয়ন আপুনি কি পাইছে ষোল্ল লাখ চৌবিশ হাজাৰ তিনিশ ছাব্বিশগৰাকী মুঠ ভোটাৰৰ সংখ্যা এইবাৰৰ এই শোণিতপুৰ লোকসভা সমষ্টিত আৰু শোণিতপুৰ লোকসভা সমষ্টিত যিহেতু আঠগৰাকীকৈ প্ৰাৰ্থীয়ে প্ৰাৰ্থিত্ব লাভ কৰিছে তাৰে ভিতৰত তিনিগৰাকী প্ৰাৰ্থী আকৰ্ষণীয় কাৰণ এগৰাকী হৈছে কংগ্ৰেছ মহাজোঁট আৰু আনগৰাকী হৈছে বিজেপি মিত্ৰজোঁট আৰু সমান্তৰালভাৱে আনগৰাকী হৈছে আম আদমী পাৰ্টীৰ কিন্তু এই তিনিগৰাকী প্ৰাৰ্থীৰ মাজত এই যি প্ৰতিযোগিতা হ'ব বা এই যি নিৰ্বাচনী ৰল হ'ব এই নিৰ্বাচনী ৰলত আচলতে কোনে বিজয়ৰ হাঁহি মাৰিব বিভিন্ন লোক আছে যুৱকৰ পৰা আৰম্ভ কৰি বিভিন্ন লোক আছে আমি তেওঁলোকৰ ওচৰলৈ যাম প্ৰথমে অকণমান কথা পাতিম যিহেতু নিৰ্বাচন আহিছে বিশ্বনাথ বিধানসভা সমষ্টিত এইবাৰ প্ৰভাৱ কাৰ বেছিকে পৰাৰ সম্ভাৱনা আছে বুলি ক'ব বিজেপি প্ৰাৰ্থী কোন আপুনি জানে কিন্তু মানে বিজেপি চৰকাৰৰ প্ৰভাৱ পৰিব বুলি আপুনি বিশ্বাসী উন্নয়ন হৈছে তেওঁ বিজেপিৰ কোন প্ৰাৰ্থী তেওঁ সেইটো নাজানে কিন্তু গুৰুত্বপূৰ্ণ বিষয়টো হ'ল কোন প্ৰাৰ্থী তেওঁ নাজানে যদিও তেওঁ এটাই কৈছে যে আমি বিজেপিক ভোটদান কৰিম বা বিজেপিৰ প্ৰাৰ্থীগৰাকী জয়ী হ'ব বুলি তেওঁ ইতিমধ্যে মন্তব্য কৰা দেখিবলৈ পোৱা গৈছে বিশ্বনাথ চাৰিআলিৰ মাজভাগত যিহেতু আছো বুলি কৈছো গতিকে বিভিন্ন লোক আছে দাদা অকণমান ক'ৰ পৰা আহিলে চাৰিআলি কেনেকুৱা খবৰ ভাল ইলেকশ্যন আহি আছে এইবাৰ কি হব শোণিতপুৰ লোকসভা সমষ্টিৰ যিহেতু অন্তৰ্গত বিশ্বনাথ বিধানসভা সমষ্টি এইবাৰ শোণিতপুৰত কি হব হ'ব দেখা যাওক সময়ত পোৱা যাব কাৰ বতাহ যাক বেছি বলিছে এতিয়ালৈকে বতাহ দেখা নাই দেখা নাই দেখা নাই

তেজপুৰত বা শোণিতপুৰ লোকসভা সমষ্টিত কাৰ বতাহ বেছিকৈ বলা দেখিছে বিজেপি চৰকাৰ বিচাৰে মানে বিজেপিৰ তেওঁ বিজেপি প্ৰাৰ্থীগৰাকী জয় হোৱাটো বিচাৰোঁ বুলি তেওঁ স্পষ্টভাৱে মন্তব্য কৰা দেখিবলৈ পোৱা গৈছে আন বহু লোক আছে আমি তেওঁলোকৰ ওচৰলৈ যাম বাইদেউ অকণমান ক'ৰ পৰা আহিছে আহিছে খবৰ ভালে নিৰ্বাচন আহিছে জানেইবাৰ কেনেকুৱা হব বুলি ভাবে বিশ্বনাথত ভালে হব বুলি ভাবিছো আৰু কোন পাৰ্টী এইবাৰ আগবাঢ়িব বুলি ভাবে বিজেপি পাৰ্টি যাব বিজেপি পাৰ্টি যাব তেওঁৰ মতেও বিজেপি পাৰ্টি যাব বুলি তেওঁ স্পষ্টকৈ মন্তব্য কৰিছে জ্যেষ্ঠ কেইগৰাকীমান লোক আছে আমি তেওঁলোকৰ ওচৰলৈ যাম জ্যেষ্ঠ লোকসকলৰ যিহেতু যি চিন্তাধাৰা সেই চিন্তাধাৰাই এই নিৰ্বাচনসমূহত গুৰুত্বপূৰ্ণ ভূমিকা অৱলম্বন কৰে গতিকে আপোনাৰ ওচৰলৈ আহিছো কেনেকুৱা খবৰ নিৰ্বাচন আহিছে এইবাৰ কি হব বুলি ভাবে শোণিতপুৰ লোকসভা সমষ্টি গহপুৰ নাইণ্টি চিক্সত এগৰাকী বিজেপিৰ প্ৰাৰ্থী আছিল বিজেপিৰ প্ৰাৰ্থী আছিল গহপুৰৰ আৰু তেওঁ নিশ্চিতভাৱে বিজেপিকে তেতিয়াৰে পৰা উন্নয়ন কি হৈছে বুলি ভাবে যদি আমি ৰাস্তাটো চাওঁ ৰাস্তাটো কিন্তু এতিয়াও তথৈবছ অৱস্থা বিশ্বনাথ চাৰিআলিৰ মাজৰ ৰাস্তাটো ভগা চিগা গাঁত গোট নহয় এইটো গাড়ী গোৰা বা জনবসতি যেনেকে বাঢ়িছে সেইবোৰ মাজে মাজে ৰিপেয়াৰিং কৰিব লাগিব কথাটো সেইটো মাজত অলপ দিনৰ আগতে ভালেই আছিলে ক্লাইমেটৰ কাৰণেও এইটো ৰাস্তা পদূলি সোনকালে একেৰাহে বৰষুণ দিলেও বেয়া হয় তাৰ কাৰণে বেয়া আছিলে কোৱা নাই মই ইয়াতে থাকোঁ ইয়াতো দেখিছো মই আৰু ঘৰৰ পৰা ওলালে উন্নয়ন ৰাস্তা পদূলি আজিকালি য'তেই কনষ্ট্ৰাকশ্যনৰ কাম চাম চবতে হৈয়ে আছিলে অকণমান ব্যস্ত আছে তাৰ মাজতে অকণমান আমনি কৰিছো ঘৰ ইয়াতে নিশ্চয় নিৰ্বাচন আহিছে তাৰ সমানে বিহু আহিছে বিহুৰ কথা নুসুধো কাৰণ বিহু বুলিলে প্ৰতিগৰাকী অসমীয়া বলীয়া নিৰ্বাচনৰ কথা সুধিম নিৰ্বাচনৰ বতৰ কি ভাবে এইবাৰ শোণিতপুৰ লোকসভা সমষ্টিত কি হ'ব উন্নয়নৰ ভোটটো দিব বুলি ভাবিছো আৰু উন্নয়ন হৈছে আগৰ চৰকাৰৰ দিনতকৈ এতিয়া কোনটো পাৰ্টীৰ প্ৰাৰ্থীয়ে হাঁহি মাৰিব বুলি এনে আপুনি ভাবে সেইটো এতিয়া কব নোৱাৰি কোন প্ৰাৰ্থীয়ে হাঁহিব সেইটো সকলোৱে আৰু এই যিসকল লোক আছে সাধাৰণ যিসকল লোক আছে তেওঁলোকৰ মনৰ কথা লবলৈ আমাৰ এই বিশেষ অনুষ্ঠান টমটমত ঘূৰে ৰাজনীতিৰ চকা গতিকে আমি বাকী যিসকল লোক আছে আমি তেওঁলোকৰ মতামত লবলৈ চেষ্টা কৰিম দুগৰাকীমান বাইদেউ আছে তেওঁলোকৰ ওচৰলৈ আহিছো আপোনাৰ নাই আপোনাৰ কি ভাবে এইবাৰ শোণিতপুৰ লোকসভা সমষ্টিত কি হব

হৈছে বিশ্বনাথবাসীৰ মনৰ কথা বিশ্বনাথ সমষ্টিৰ বা বিশ্বনাথ বিধানসভা সমষ্টিৰ লোকসকলৰ মনৰ কথা আমি আগুৱাই যাম আন বহু লোক আছে আমি তেওঁলোকৰ মতামত গ্ৰহণ কৰিম বাইদেউ নিৰ্বাচন আহিছে ভোট দিব নাই এইবাৰ কাৰ পাল্লাখন বেছি ভাৰী হ'ব যেন লাগিছে আপোনাৰ ক'ব নোৱাৰো আৰু

বিশ্বনাথ বুলি ভাবে যুৱচাম আছে অকণমান অকণমান ক'ত ঘৰতে

বিজেপি আৰু কংগ্ৰেছৰ মাজতে এইবাৰো যুঁজ হ'ব আগতেও যুঁজ হয় এইবাৰো যুঁজ হ'ব গতিকে বিজেপি আৰু কংগ্ৰেছৰ যুঁজৰ বাবে সাজু হৈ আছে এইগৰাকী মই তেওঁলোকৰ ওচৰলৈ যাম যদি হয় অকনমান লগ পাম কত ঘৰ ইমান ধুনীয়াকৈ বিহুৰ সাজত কিবা ভোট আহিছে নাই ভোটৰ তালিকাত নাম আহিছে নাই শোণিতপুৰ সমষ্টিত এইবাৰ কোনে হাঁহি মাৰিব বুলি ভাবা যিহেতু চিন্তাধাৰা বহুত গুৰুত্বপূৰ্ণ গতিকে যুৱচামে ভৱিষ্যতটো নিজৰ বাবে যাতে সুস্থ অৱস্থা এটা সুস্থ বাতাবৰণ কৰি তোলে তাৰ বাবে যুৱচামে চিন্তা কৰিব লাগিব এগৰাকী তুমি যুৱতী কি কবা চৰকাৰ কেনেকে চলাই নিব লাগে গতিকে বিশ্বনাথ বিধানসভা সমষ্টিৰ মাজত বা শোণিতপুৰ লোকসভা সমষ্টিৰ ৰাইজৰ মাজত কেনেকুৱা বঁটা দেখিছা কাৰ বঁটা দেখিছা বিজেপিয়ে উন্নয়ন হৈছে নাই আগতকৈ আৰু সেইটোৱে তুমি কি কবা ভোট আহিছা নাই কোনটো পাৰ্টীক এইবাৰ বেছি ভোট পাব বুলি তুমি ভাবা

নিৰ্বাচন আহি আছে ভোট দিব আমি ভোট দিম হবিতপুৰ বিজেপিয়ে ৰাস্তা পদূলি আমাৰ ৰাস্তা একেবাৰে বেয়া আছিলে এই বিজেপিৰে ভাল কৰিলে লাইট দিলে ৰাস্তাত ৰাস্তা বনালে লাইট দিলে সেইকাৰণে আমি বিজেপিকে সমৰ্থ আঁচনি পাইছে নাই বিভিন্ন আঁচনি আছে অৰুণোদয় আঁচনিৰ পৰা নাই পোৱা দেই নাই পোৱা কেনেকুৱা প্ৰাৰ্থী বিচাৰে এয়া হৈছে লোকৰ সাধাৰণ লোকৰ মতামত সাধাৰণ লোকৰ মন্তব্য আৰু সাধাৰণ লোকৰ মতামত এনেদৰে আমি সংগ্ৰহ কৰিছো কলিয়াবৰ সমষ্টি তাৰপিছত বোকাখাট বিধানসভা সমষ্টি তাৰপিছত তেজপুৰ বিধানসভা সমষ্টি আৰু এইবাৰ আমাৰ এই অনুষ্ঠান

ছোৱালী চাগে হয় নিশ্চয় কিবা বিশেষ ইমান সুন্দৰভাৱে যি কি নহওক মাজতে অকমান কথা পাতিম নিৰ্বাচনী বতৰ কি ভাবে এইবাৰ শোণিতপুৰ লোকসভা সমষ্টিত কেনেকুৱা কি হৈ আছে তেনেকুৱা ক'বলগীয়া একো নাইকিয়া কি হয় মানে কি হয় বিজেপি মানে যিখিনি কৰিছে বহুতখিনি কৰিছে বাৰু নাই কৰা বুলি নকওঁ কিন্তু মানে এটা চবেই চেঞ্জ চেইঞ্জ বিচাৰিছিলে চেইঞ্জ পৰিৱৰ্তন বিচাৰিছিলে পৰিৱৰ্তন হৈছে ন' ডাউট কিন্তু কিছুমান পজিটিভৰ কিছুমান নিগেটিভ হৈছে চ' পজিটিভ যিখিনি হৈছে ভাল হৈছে আৰু চব চৰকাৰে চব পজিটিভ নিগেটিভ থাকেই গতিকে হোপছ ইন ফিউচাৰ আৰু ভাল কৰিব কোন চৰকাৰে আহে সেইটো আমি ক'ব নোৱাৰোঁ হয়তো ভাল এটা পৰিৱৰ্তন হৈ আছে তেতিয়া ভালৰ কাৰণেই হৈ আছে মুঠতে পৰিৱৰ্তন লাগে উন্নয়ন লাগে গতিকে ভালৰ কাৰণেই হয় তাৰ কাৰণে আমি বিচাৰোঁ যাতে জনসাধাৰণ লগতে মানে সকলোৰে কাৰণে অকল যে মানে ইণ্ডাষ্ট্ৰিয়েলিষ্ট বা ডাঙৰ মানুহখিনিৰ কাৰণে সুবিধা হওক সেইটো নহয় সকলো শ্ৰেণীৰ কাৰণে উন্নতি হওক তাকে বিচাৰোঁ ধন্যবাদ জ্ঞাপন কৰিছো আন বহু লোক আছে আমি তেওঁলোকৰ ওচৰলৈ যাম হাইখন বিপণীলৈ আহিছো দাদা কেনেকুৱা খবৰ বজাৰ চলিছে নিৰ্বাচন আহিছে এইবাৰ শোণিতপুৰত কি হব বুলি ভাবে কি হয় এতিয়া ভাগ্যত কাৰ কি ভাগ্যত কি আছে খেলা হবে কি না হবে খেলা হবে খেলা হবে কাৰ লগত হবে এইটোতো কব নোৱাৰিম নহয় খেলা কাৰ লগত হব খেলা এটা কাৰ লগত হবে তো বলতে পাৰব না এটো বৰ্তমান কব নোৱাৰি এটো পিছৰ কথা ন হয় হয় কি কি কব বাইদেউ এবাৰ গুড দিব নাই দিম গুড কাৰ পাল্লা বেছি ভাৰি হব বুলি ভাবি বিশ্বনাথ আমাৰ ঘৰৰ কুচুম তলত আমি বিশ্বনাথৰ কথা ইমান এটা নাজানো আৰু শোণিতপুৰ লোকসভা সমষ্টিৰ অন্তৰ্গত আপোনালোকৰ বিজেপি চৰকাৰে বিহুত জড়িত কৰিবলৈ আহিলো নিৰ্বাচন যিহেতু পালেহি কি ভাবা এইবাৰ কি হব শোণিতপুৰ নিৰ্বাচন বুলি কলেতো একে লংকা সেইটো আপোনালোকেও জানে সেইটো আমিও জানো কিন্তু মানে কথাটো কেনেকুৱা হৈছে নিৰ্বাচনৰ পক্ষে মাত মাতিবলৈ আমাৰ কোনো প্ৰয়োজন নাই এতিয়া ভোট আজিকালি কি হয় আপোনাৰ ঘৰে ঘৰে ঘৰ ভোট বিচৰা যোনটো কাৰ্য বা আপুনি মোৰ দল জইন কৰিছে আপোনাক মই মাতি নিছোঁ মাতি নি মোৰ ঘৰত মাতিছোঁ মাতি লৈ তাৰ ঘৰৰ পৰা বাকী গাঁৱৰ ৰাইজৰ ওচৰলৈ মানে টানি টুনি লৈ যাব বিচাৰে সেইটো হ'ব নালাগে তাৰমানে যুৱচামে কেনেকুৱা প্ৰাৰ্থী বিচাৰে প্ৰাৰ্থী মানে যোনজন আমাৰ বাবে উপযুক্ত হ'ব সেইজন প্ৰাৰ্থীয়ে আমি চিলেক্ট কৰিম বৰ্তমানটো এতিয়া আমাৰতো বয়সটো হৈছে ওঠৰ বছৰ আমাৰ আই ডি প্ৰদান কৰিছে সেইফালৰ পৰা ইমানখিনিয়ে মন্তব্য তেওঁলোকে মন্তব্য কৰিছে যে লংকা পালে সকলো ৰাৱণ হয় এগৰাকী যুৱতী আছে অকণমান অকণমান বিচাৰিম অকণমান বিচাৰিম আহ ক'ৰ পৰা কেনেকুৱা খবৰ কেনেকুৱা ভাল শোণিতপুৰ লোকসভা সমষ্টিত খেলা হব কি না হব হব পালাখন বেছি ভাৰী হ'ব এইবাৰ যুৱচামৰ মতে বিশ্বনাথ বিধানসভা সমষ্টিৰ যুৱচামৰ যে এইবাৰ বিজেপিৰ যিগৰাকী প্ৰাৰ্থী সেই প্ৰাৰ্থীগৰাকীৰ দগাপাল্লাত যদি আমি জোখা যায় এইগৰাকী প্ৰাৰ্থীৰ এই যি পাল্লাখনৰ ওজন সেই ওজনটো এইবাৰ বেছি হৈ আছে যেন তেওঁ অনুভৱ কৰিছে আৰু চাব লাগিব পৰৱৰ্তী পৰ্যায়ত কাৰ পাল্লাখন বেছি ভাৰী হৈ পোনে বিজয় হাঁহি মাৰে একেবাৰে গাড়ীৰ জিকিব বিজেপি জিকিব একদম অন কেমেৰাত যিসকল লোকে মন্তব্য কৰিছে অন কেমেৰাত কৈছে বিজেপি জিকিব কিয় জিকিব লাগে বিজেপি কিয় জিকিব বিজেপিয়ে কিছুমান কাম কৰিছে যিকোনো যিকোনো কাম যি কৰিছে তেওঁলোকে ভালে কৰিছে দুই এটা মাজে মাজে বেয়া হৈছে কিন্তু তাৰ মাজতো বহুতখিনি কাম ভাল কৰিছে তাৰে এটা জ্বলন্ত উদাহৰণ মই মই আজিলৈকে কংগ্ৰেছ চৰকাৰৰ দিনত একো এটা পোৱা নাই সাহায্যৰ পৰা ধৰি একোৱেই পোৱা নাই কিন্তু বিজেপি চৰকাৰৰ দিনত মই এটা বস্তু বৰ মানে একে ধুনীয়াকৈ একদম সুন্দৰভাৱে এটা ৰেচন কাৰ্ড এখন পালোঁ কোনো ইয়াত ঘোঁচ নাই কোনো হেৰি নাই ধুনীয়াকৈ পালোঁ সেইটো কাৰণে কৈছোঁ বিজেপি আৰু বহুত ধৰণৰ কাম কৰিছে মোৰ মীন পালন এটা মই ফাৰ্মৰ হেৰি কৰিছোঁ তাতো মই সাহায্য এটা পাইছোঁ চৰকাৰখনে বহুত ভাল কাম কৰিছে সেইটো কাৰণে জিকা এটা যুৱ প্ৰজন্মে জিকিব বিজেপিয়ে কাম কৰিছে উন্নয়নমূলক আমাৰ যিগৰাকী বিশ্বনাথ বিধানসভা সমষ্টিৰ যিগৰাকী সাৰথী সেই সাৰথীগৰাকী আছে মই তেওঁৰ মন্তব্য ল'ম আপোনাৰ ঘৰ ক'ত মোৰ ঘৰে এইবাৰ কি ভাবে শোণিতপুৰ লোকসভা সমষ্টিত কি হ'ব ভালেই হ'ব আমিতো চাপৰ্ট কৰি আছো বিজেপিকে আৰু আমাৰ এইফালেতো বিজেপিৰ ৰৌটোৱেই বেছি কাৰণ বিজেপিয়ে বহুতখিনি আমাৰ ইয়াত কাম কৰা আমি পৰিলক্ষিত হৈছে বিশেষকৈ আমাৰ নৱপ্ৰজন্মৰ যিখিনি আমাৰ যুৱক চাম আছে সকলোৱে দেখিছে চাৰিআলিখনতো বহুতখিনি আমাৰ উন্নতিৰ পথত আগুৱাই গৈছোঁ আৰু অসমতো আমাৰ আৰু বিজেপিয়ে ভাৰতত যিখিনি কৰি আছে ভালেই লাগিছে আমিতো সকলোৱে বিজেপিকে আমি চাপৰ্ট কৰোঁ বুলি আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ ক'ত ঘৰ আপোনাৰ অঁ বিহালীত কি ভাবে এইবাৰ নিৰ্বাচন কি হ'ব শোণিতপুৰ লোকসভা সমষ্টিত নিৰ্বাচন শোণিতপুৰত হ'ব সত্য আৰু অসত্যৰ জয় যোনে অসত্যত আছে সি হাৰিবই আৰু বিশেষকৈ মোৰ বিহালীত মোৰ নিজা সমষ্টিত দুজন কেণ্ডিডেট মোৰ বিহালীয়ে হয় এজন প্ৰাক্তন মন্ত্ৰী এম এল এ হয় আৰু এজন মোৰ তাৰে হয় বিহালীয়ে হয় দুজন হয় কিন্তু আপুনি বিচুতি খাব বিহালীত উন্নয়নৰ নামত শূন্য স্বাধীনতা পয়সত্তৰটা বছৰৰ পিছতো এতিয়াও এখন এনেকুৱা গাঁও আছে বিহালীক য'ত এতিয়ালৈকে বিদ্যুতৰ এটা সূতা নাই এটা কাৰেণ্টৰ বাতি নাই য'ত যদি মহিলা মানুহ যদি ডেলিভাৰী হ'বলগীয়া হয় অসুখ অশান্তিত পৰিবলগীয়া হয় তেতিয়াহ'লে আপোনাৰ এখন এম্বুলেঞ্চ যাব পৰা এটা ৰাস্তা নাই এখন নদী আছে নদীখনৰ মানুহ বি মাৰি বুলি কয় জেগাটো সিটো পাৰে মিচিং আমাৰ যি মিচিং বিশ্বনাথ চাৰিআলিৰ পৰা কিমান দূৰ যাব লাগে ইয়াৰ পৰা ত্ৰিছ কিলোমিটাৰ ত্ৰিছ কিলোমিটাৰ দূৰত্বত বিহালী সমষ্টিৰ তেখেতৰ যোনখন গাঁৱত তেখেতৰ ৰঞ্জিতত নিজৰ ভাগৰ বাগান আছে চাহ বাগান আছে সেই বাগানত আপোনাৰ কমেও সাতশ আঠশ ঘৰ মানুহ আছে মিচিং মানুহ তাত এতিয়া মানুহে ছমাহৰ কাৰণে ৰেচন পাতি আপোনাক গোটাই ল'বলগীয়া হয় বাৰিষা কালত তাত মানে কোনো ধৰণৰ সুবিধা নাই যেতিয়া বাৰিষা পানী আহি যোৱাৰ লগে লগে নদী সিপাৰৰ মানুহখিনি সিপানে থাকি যাবলগীয়া হয় এনেকুৱা উন্নয়ন তেখেতৰ কোনো ধৰণৰ উন্নয়ন নাই পবিত্ৰ এখন সাংসদ ভৱনত বা বিধানসভাত তেখেতে চাধা খোৱা মানুহজনক আমি কেনেকৈ বিশ্বাস ল'ব জনসাধাৰণে কওকচোন আৰু এটা কথা ক'বলৈ বিচাৰিছোঁ নৱপ্ৰজন্মই কোনো ধৰণে এনেকুৱা এজন মানুহ নিবিচাৰে যোনজনে শিক্ষা ক্ষেত্ৰৰ পৰা জিৰ' শিক্ষাৰ কোনো তেখেতক মই এই আপোনালোকৰ নিউজ এইটিনৰ মই চেলেঞ্জ কৰিছোঁ তেখেতে ভালকৈ এটা হিন্দী ৱৰ্ড ক'ব নাজানে ভালকৈ লিখিব নেজানে কেইটা সেইজন মানুহে আপোনাৰ গৈ লৈ দিল্লীত গ'লে কি কথা ক'ব মোক কৈছোঁ যুৱে এইবাৰ সংসদত কেনেকুৱা প্ৰাৰ্থী বিচাৰে যুৱ আছামে আমি এনেকুৱা এজন পাৰ্টী বিচাৰোঁ যি আমাৰ বিহালী সমস্যা বা বিশ্বনাথৰ সমস্যা আমাৰ শোণিতপুৰৰ যিখিনি সমস্যা আছে সেইখিনি উপস্থাপন কৰাটো বিচাৰোঁ সমাধান হোৱাটো বিচাৰোঁ অকল গৈলে তাত টোপনিয়াই থাকিলে বা অকল তালি মাৰি থাকিলে অকল এম পি ফাণ্ডৰ পইচাকেইটা খাই থাকিলে দৰমহা খাই থকা এজন আমি কে কেণ্ডিডেট নিবিচাৰোঁ সেইকাৰণে এইবাৰ প্ৰতিজন যুৱকে আপোনালোকে এটা কথা লক্ষ্য কৰিব নিবনুৱা যিখিনি যি ধৰণে বাঢ়িছে নিবনুৱা ক্ষেত্ৰত তেখেত এজন মিনিষ্টাৰ হৈ থকাৰ ক্ষেত্ৰত এজন শূন্য বিশ্বনাথত বিহালীত শূন্য এজনকো সংস্থাপন দিব নোৱাৰিলে তেনেকুৱা এজন মানুহক নিব নিবনুৱাসকলে কেনেকৈ হেৰি কৰিব লাখে লাখে নিবনুৱা বাঢ়িছে আৰু লগতে এটা কথা ক'ব লাগিব এই চৰকাৰখন ঋণত ডুব গৈ আছে যোনসকল শিক্ষিত যুৱক যুৱতী পঢ়া শুনা আছে সেইসকল যুৱক যুৱতীয়ে কেতিয়াও মানে শিক্ষা দীক্ষা থকা ল'ৰা ছোৱালীয়ে কেতিয়াও এইবাৰ বিজেপিক ভোট নিদিয়ে আপোনালোকে দেখিছে উত্তৰ প্ৰদেশত যিসকলৰ ৰাম মন্দিৰ নিৰ্মাণ কৰিছে আমিও হিন্দু হয় আমি হিন্দু হয় আমি আমাৰ ভগৱানক ৰামক আমি পূজা কৰোঁ কিন্তু আমি কাৰোবাক দেখুৱাবলৈ নাযাওঁ যে মই আমি হিন্দু হয় আমি ৰামক পূজা কৰিব যাওঁ আমাৰ হৃদয়ত আছে অন্তৰ আত্মাত আছে কাৰোবাক দেখুৱাম নেকি সেইটো ঝুমলাবাজি হৈছে বিশ্বনাথ বিধানসভা সমষ্টিৰ বা শোণিতপুৰ লোকসভা সমষ্টিৰ যুৱকৰ ভাষ্য আৰু এই মুহূৰ্তত দুগৰাকী মহিলাৰ পৰা আমি মন্তব্য ল'বলৈ চেষ্টা কৰিম তেওঁলোকে কি ভাবে তেওঁলোকে কি কয় তেওঁলোকৰ মনৰ কথা আমি এই মুহূৰ্তত ল'ম প্ৰথমে আপোনাৰ ওচৰলৈ আহিছো কি ভাবে শোণিতপুৰ লোকসভা সমষ্টিত কি হ'ব উন্নয়নৰ যেতিয়া আমি উন্নয়ন মানে চাওঁ দেশৰ উন্নয়ন চাওঁ তেতিয়াতো নিশ্চয় এইবাৰো মোদী দ্বিতীয়বাৰৰ কাৰণে তেখেতে প্ৰধানমন্ত্ৰী হ'ব আমাৰ দৃঢ় বিশ্বাস উন্নয়ন বহুত উন্নয়ন হৈছে আপোনাৰ মহিলাৰ ক্ষেত্ৰত বিশেষকৈ তেখেতসকলে বহুতো কাম কৰিছে মহিলাক নিজে স্বাৱলম্বী হ'বলৈ তেখেতে বহুত আগবঢ়াই নিছে গতিকে আঁচনিখিনিও মহিলাৰ ক্ষেত্ৰত বিশেষকৈ বহুত আঁচনি তেওঁলোকে দিছে গতিকে এইবাৰ আমি ভাৰতীয় জনতা পাৰ্টীৰেই প্ৰাৰ্থীজন বিজয়ী নিশ্চিত বুলি আমি ভাবোঁ সেইগৰাকী মহিলাই কেইবাটাও গুৰুত্বপূৰ্ণ কথা কৈছে কিন্তু যিমানেই নহওক যদিওবা তেওঁ কৈছে যে বিজেপিৰ চৰকাৰ দিনত এয়া উন্নয়ন হৈছে বা বিশ্বনাথ বিধানসভা সমষ্টিত যথেষ্ট উন্নয়ন হৈছে বুলি তেওঁ মন্তব্য কৰিছে কিন্তু উন্নয়ন কিমান হৈছে বা উন্নয়নৰ ধাৰা কেনেদৰে অব্যাহত আছে এই উন্নয়নৰ ধাৰা অব্যাহত ৰাখিব বিচাৰে নে নিবিচাৰে শোণিতপুৰ লোকসভা সমষ্টিৰ ৰাইজে বা বিশেষকৈ বিশ্বনাথ বিধানসভা সমষ্টিৰ ৰাইজে সেয়া কিন্তু অনাগত দিনত নিৰ্বাচনৰ সময়ত দেখিবলৈ পোৱা যাব গতিকে আহক এইবাৰ আমি আন এগৰাকী লোকৰ সৈতে আমি কথা পাতিবলৈ আগবাঢ়ি যাওঁ বিহু বজাৰ কৰিবলৈ আহিলে কি কব এইবাৰ কি হব ভাল হব আমাৰ শোণিতপুৰ লোকসভা সমষ্টিত আমাৰ বিহালী সমষ্টিৰ শ্ৰী ৰঞ্জিত দত্ত উঠিছে অলৰেডি তেখেত বিধায়ক আছিলে আৰু এতিয়া লোকসভা সমষ্টিৰ টিকটপ্ৰাপ্ত হৈছে প্ৰাৰ্থীৰ নমিনেশ্যনো দি থৈ আহিলেগৈ সেয়াও গম পাইছোঁ টিভিৰ যোগেদি আৰু দৃঢ় বিশ্বাস আমাৰ ৰাইজৰ দৃঢ় বিশ্বাস মোৰো দৃঢ় বিশ্বাস আছে তেখেত এইবাৰ আমাৰ মাজৰ পৰা দেলহিলৈ ওলাই যাব পাৰিম তুষ আমি ইতিমধ্যে উল্লেখ কৰিছো নিউজ এটিন অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক যে আমি বিশ্বনাথ বিধানসভা সমষ্টিত আছো আৰু বিশ্বনাথ বিধানসভা সমষ্টিৰ ৰাইজৰ আমি মতামত গ্ৰহণ কৰিছো সাধাৰণ লোকসকলৰ মতামত লৈছো তেওঁলোকৰ অভাৱ অভিযোগ আমি এই অনুষ্ঠানৰ মাজেৰে দেখুৱাব বিচাৰিছো তেওঁলোকে কি কয় তেওঁলোকৰ মনৰ বতৰা আমি ল'বলৈ বিচাৰিছো ইতিমধ্যে কেইবাগৰাকীও লোকৰ মতামত লৈছো সাধাৰণ লোকৰ মতামত গ্ৰহণ কৰিছো এই মুহূৰ্তত মই দেখিছো দুগৰাকী মহিলা আছে সেই দুয়োগৰাকী মহিলাৰ পৰা এই মুহূৰ্তত জানিব বিচাৰিম তেওঁলোকে মনৰ কথা অভাৱে বজাৰ কৰো আহিলো আহিলে কিন্তু তাৰ সমানে সমানে কিন্তু ইলেকশ্যনো আহিলে ৰাজনীতিৰ বা এইবাৰ নিৰ্বাচনৰ ধুমুহা কেনেকুৱা দেখিছে এই শোণিতপুৰ লোকসভা সমষ্টিত ৰাজনীতিৰ ধুমুহা বহুত ভালকৈ পৰিছে কাৰণ দেখিছে দেশৰ কেনেকুৱা পৰিস্থিতি হৈ আছে ভাল চবফালে দেখোন বিজেপি বুলিয়ে কৈছে তথাপিও আমিও ভাবিছো বিজেপিৰে জয় হ'ব যেন লাগে এই অনুষ্ঠানটিৰ পৰা মই বিদায় ল'ব লাগিব কিন্তু চাই থাকিব নিউজ এইটিন অসম নৰ্থ ইষ্টৰ এই বিশেষ অনুষ্ঠান টমটমত ঘূৰে ৰাজনীতিৰ চকা